শীতৰ আগমনত দীপৰ বিল নাইবা পবিতৰাত বহুতো পৰিভ্ৰমী চৰাই আপুনি দেখিছে, কিন্তু এই দৃশ্য দীপৰ বিল অথবা পবিতৰাৰ নহয়। শিৱসাগৰ জিলাৰ নাজিৰাৰ আহোম ৰাজত্বকালৰ দীখৌ কাষৰীয়া ঐতিহাসিক গৰখীয়া দলৰ সমীপৰ গছৰ দৃশ্য এয়া। শীতৰ আগমনত অভয়াৰণ্য অথবা ৰাষ্ট্ৰীয় উদ্যানলৈ যিদৰে বনৰীয়া পৰিভ্ৰমী চৰাইবিলাক আগমন ঘটে, ঠিক তাৰ ব্যতিক্ৰম নহয় নাজিৰাৰ এই অঞ্চলটো। দীখৌ কাষৰীয়া গৰখীয়া দললৈ যোৱা প্ৰতিগৰাকী ভক্ত আৰু পৰ্যটকৰ চকুত পৰে এই মনোৰম দৃশ্য। কেইজোপামান প্ৰকাণ্ড গছ তাৰ ওপৰৰ অংশত বাহ সাজি এনেদৰে জীৱন অতিবাহিত কৰিছে এই পক্ষীবিধে। কোনোটোৱে যদি উৰা মাৰিছে, আন কোনো দুটাই আকৌ বাহত একেলগে বহি আছে। গছজোপাৰ ডালৰ সেউজীয়া পাতৰ মাজে মাজে নিৰাপদ স্থান বিচাৰি ইয়াতে থাকিবলৈ লোৱা পক্ষীবিধে সকলোৰে মন মুগ্ধ কৰি তোলে। বন ধ্বংস আৰু চোৰাং চিকাৰীৰ অত্যাচাৰ সহিব নোৱাৰি হাবি জংঘল পৰিত্যাগ কৰি এনেদৰে নিৰাপদ স্থান বিচাৰি নগৰ অঞ্চলত পক্ষীবিধে আগমন কৰা বুলিও স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰিছে। নাজিৰাৰ পৰা ৰাজ ভাস্কৰ, আছাম লাইভ।